পুত্ৰসহ তিনি গড় চোৰাং চিকাৰীক আটক। কাজিৰঙাৰ ডি এফ অ' ৰোহিণী বল্লভ শইকীয়াৰ নেতৃত্বত বোকাখাটৰ বহিখোৱা গাঁৱৰ পৰা আটক কৰা হৈছে তিনিজনীয়া চোৰাং চিকাৰী দলটোক, লগতে 303 ৰাইফল আৰু 15 যায় সজীৱ গুলী, নাইট ভিজন টেলিস্কোপ, চাইলেন্সাৰ, এখন কোঠাৰ পূজাৰ সামগ্ৰী, খাদ্য সামগ্ৰীৰ টোপোলা উদ্ধাৰ কৰে ধৃত লোককেইজনৰ পৰা। গড় হত্যাৰ পৰিকল্পনা কৰি থাকোঁতে অভিযানকাৰীয়ে ধৃত লোককেইজনক কৰায়ত্ব কৰি বোকাখাট আৰক্ষী থানালৈ লৈ যায়।